Namaskar, apuni chai ase live hour, moi Jayant Madhav Goswami, aru live hour prathome jonao. APSC nijukti kelengkarir SIT todontor khobor aru ei muhurtor breaking news. CIDৰ karjalayot hajir hoise kor odhikok Jayant Dole aru Priyanka Deka. Zaliyatire number bohai sakuri luar obhijogot SIT e tolob korisil duijon bikhoyak. Anhate 29 Decemboroto APSC Hitesh Majumdar aru niyog bikhoyak Gitartho Boruak hajir huar nirdesh dise SIT e. এই মুহূৰ্তৰ খবৰ আমি জনাইছো এছআইডিৰ কাৰ্যালয়ত হাজিৰ হৈছে কৰ অধীক্ষক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা এই দুয়োগৰাকীৰ বিৰুদ্ধেও নম্বৰ জালিয়াতিৰে চাকৰি লোৱাৰ অভিযোগ আছে তথ্য প্ৰমাণ আছে আৰু তাৰে ভিত্তিত আজি CIDৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল এতিয়া জেৰা চলিব দুয়োজন বিষয়ৰ ওপৰত আৰু জেৰাৰ অন্তত যাবলৈ দিয়া হয় নে গ্ৰেপ্তাৰ কৰা হয় সেয়াও হ'ব লক্ষণীয় আনহাতে 29 ডিসেম্বৰত আন দুগৰাকী বিষয়ক সমন জাৰি কৰা হৈছে 29 ডিসেম্বৰত APS Hitesh Majumdar আৰু নিয়োগ বিষয়া গীতার্থ বৰুৱা হাজিৰ হোৱাৰ নিৰ্দেশ দিছে SIT-এ আনহাতে APS নন্দিনী কাকুতিকো সমন SIT-ৰ 2 জানুৱাৰীত CIDৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব নন্দিনী কাকুতি উল্লেখযোগ্য যে সাকুৰি লাভ কৰাৰ পিছৰে পৰা গুৱাহাটীতে কাম কৰি আছে নন্দিনী কাকুতিয়ে সাধাৰণ ইংৰাজীত জয়ন্ত দলে লাভ কৰিছিল 71 নম্বৰ টেবুলেশ্যন শীটত নম্বৰ বঢ়াই 171 কৰি দিয়া হৈছিল সাধারণ জ্ঞান কাকতত লাভ কৰিছিল 77 বৰহাই দিয়া হৈছিল 100 নম্বৰ সর্বমুঠ কৰি দিয়া হৈছিল 177 নম্বৰ ইফালে বুৰঞ্জীৰ প্ৰথমখন কাকতত লাভ কৰিছিল 87 নম্বৰ টেবুলেশ্যন শীটত এই নম্বৰ বৰহাই দিয়া হৈছিল 151 নম্বৰ প্ৰাপ্ত নম্বৰ মতে মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল জয়ন্ত দলে ইফালে প্ৰিয়ংকা ডেকাৰ ক্ষেত্ৰতো একেই পদ্ধতিৰে সাকুৰি দিয়া হৈছিল আইনৰ প্ৰথমখন কাকতত লাভ কৰিছিল 94 নম্বৰ সেই নম্বৰ বৰহাই 114 কৰি লৈছিল প্ৰিয়ংকাই আইনৰ দ্বিতীয়খন কাকততো লাভ কৰিছিল মাত্ৰ 62 নম্বৰ 62ৰ ঠাইত 102 কৰি দিয়া হৈছিল প্ৰিয়ংকা ডেকাক সমাজতত্বৰ প্ৰথমখন কাকততো নম্বৰ বঢ়াই লৈছিল প্ৰিয়ংকাই 93ৰ ঠাইত বৃদ্ধি কৰি 123 কৰি দিয়া হৈছিল প্ৰিয়ংকাক আৰু এনেদৰে ব্যাপক বিখংগতিৰ মাজেৰে টেবুলেশ্যন শীটত নম্বৰ বঢ়াই লাখ লাখ টকাৰ বিনিময়ত এই চাকৰি বিক্ৰী কৰিছিল ৰাকেশ পালে ভ্ৰষ্টাচাৰী ৰাকেশ পালৰ ছত্ৰছায়াত ভ্ৰষ্টাচাৰী ৰাকেশ পালৰ চাকৰি বজাৰৰ পৰা চাকৰি ক্ৰয় কৰিছিল এইসকল ৰাজপত্ৰিত বিষয়ে 37 গৰাকী অভিযুক্ত এই পৰ্যন্ত মাত্ৰ 5 জনক গ্ৰেপ্তাৰ 21 জনক নিলম্বন কৰা হৈছে এইসকলৰ বিৰুদ্ধে আজি কি ব্যৱস্থা লয় সেয়া লক্ষণীয় হ'ব আমি পুনপটিয়া সম্প্রচারত সংযুক্ত হৈছো আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ হৈতে বিৰিঞ্চি এই মুহূৰ্তৰ খবৰ যি গৰাকী অভিযুক্ত এই মুহূৰ্তত CIDৰ কাৰ্যালয়ত হাজিৰ হৈছে জয়ন্ত যে চক যে যিহেতু 10 বজাৰ পূৰ্বে এছআইটিত হাজি হোৱাৰ যি এটা সময় দি থকা দিয়া হৈছিল যে দুগৰাকী ৰাজপত্ৰিত বিষয়াক আৰু যিগৰাকী জয়ন্ত দলে আৰু কৰ অধীক্ষক প্ৰিয়ংকা ডেকা দুয়োগৰাকী ইতিমধ্যে আহি হাজিৰ হৈছে সি দুয়োগৰাকী হাজিৰ হৈ এতিয়া যি CIDৰ যি থানা আছে সেই থানাত তেওঁলোকক বহুৱাই থোৱা হৈছে কিছু সময়ৰ পাছত তদন্তকাৰী বিষয়াসকল আহি উপস্থিত হ'ব আৰু তেখেতসকলক কিছু কথা আচলতে সোধপোছ কৰিব কিন্তু এইখিনি সময়ত মই এটা কথা ক'ব খুজিম যে তেওঁলোকক যে যি জেৰা কৰি থকা হৈছে সেই জেৰাৰ নামৰ আচলতে CIDৰ কাৰ্যালয়ত কি হয় তেখেতসকলক বহাই থোৱা হয় দীৰ্ঘ সময় ধৰি তেখেতক নিয়মমাফিক যি এটা প্ৰশ্ন আচলতে সোধা হয় পৰৱৰ্তী সময়ত তেখেতসকলক যাবলৈ দিয়া হয় কিয়নো এটা কথা মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছিল যে যিসকলে আচলতে নম্বৰ বহাই চাকৰি লৈছিল তেখেতসকলে কোনো এটা নহয় কোনো এটা বিভাগত তেখেতসকলৰ চাকৰি হ'লহে কিন্তু নম্বৰ বহাই লোৱাটো যে এই মুহূৰ্তত অপৰাধ হিচাপে গণ্য কৰা নাই কিন্তু প্ৰশ্ন উঠিছে যে অপৰাধ কিয় নহ'ব যে কোনো এটা পৰীক্ষাত যেতিয়া বহু ল'ৰা ছোৱালী যেতিয়া পৰীক্ষাত বহে তাত যিসকল আচলতে যোগ্য সেই যোগ্যসকলক তাৰ পৰা আঁতৰাই কেৱল টকাৰ বিনিময়ত কেৱল এটা তেওঁলোকৰ লগত থকা সু সম্পৰ্কৰ বাবে ৰাকেশ পাল বাহিনীয়ে একাংশ প্ৰাৰ্থীক আচলতে বহু টকাৰ বিনিময়ত তেখেতসকলক এখন বজাৰ সেই বজাৰখন মুকলি কৰি দিয়া হয় যে যাক যি লাগে সেই পদটোৱে কাৰোবাক যদি নিয়োগ বিষয়া চাকৰি লাগে কাৰোবাক ACS লাগে কাৰোবাক APSC লাগে এনেধৰণে আচলতে সেই সময়ত ভগাই দিয়া হৈছিল আৰু যি কথা ইতিমধ্যে বিপ্লৱ কুমাৰ শৰ্মাৰ যি তদন্ত সেই তদন্ত প্ৰক্ৰিয়া সকলো গতি স্পষ্ট হৈছিল এতিয়া দেখা পোৱা গৈছিল যে সেই বিপ্লৱ কুমাৰ শৰ্মাই প্ৰত্যেকগৰাকী পাৰ্টীৰ বিৰুদ্ধে যি ধৰণে অভিযোগ দিছে যি ভয়ংকৰ ভয়ংকৰ অভিযোগসহ তথ্য প্ৰমাণ চৰকাৰৰ ঘৰত যিহেতু দিয়া হ'ল সেই সকলোখিনি যিহেতু তথ্য প্ৰমাণৰ ভিত্তিত দুখনকৈ কমিটি গঠন কৰিব লগা হ'ল ৰাজ্য চৰকাৰে কিয়নো যে একাংশ প্ৰাৰ্থীক যিকোনো কাৰণত বচাব লাগে আৰু যাৰ বাবে SID গঠন কৰে SID প্ৰথমতে যি ধৰণে আচলতে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছিল সেই তদন্ত প্ৰক্ৰিয়া এতিয়া স্তিমিত হৈ পৰিছে কিয়নো যিগৰাকী তদন্তকাৰী মূল বিষয়া প্ৰতীক তেওঁ আচলতে শেহতীয়াকৈ যি
দুটা দিনত যিসকল প্ৰাৰ্থীক ইয়াত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল ৰাজপতিৰ বিষয়ত তেখেতসকল সোধপোছৰ বাবে আছিল তেওঁ হাজিৰ হোৱা নাই কেৱলমাত্ৰ ইনস্পেক্টৰ পৰ্যায়ৰ দুই এগৰাকী বিষয়াই তেখেতসকলক সোধপোছ কৰে তাৰ পৰা এটা কথা অতিহাস্যকৰ বিৰিঞ্চি কাৰণ আপুনি যিখিনি কথা এই মুহূৰ্তত আপুনি আমাক জনাইছে যে ঘণ্টাৰ পিছত ঘণ্টা তেওঁলোকক বহাই ৰাখি এক প্ৰকাৰ শাস্তি দিয়াৰ এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই ব্যৱস্থা অতি হাস্যকৰ নামত তেওঁলোকক জেৰা চলোৱা হৈছে আৰু তাতোকৈ হাস্যকৰ বিৰিঞ্চি যে প্ৰতীক থুবে মূল তদন্তকাৰী বিষয়াগৰাকীয়ে তদন্তকালত উপস্থিত নাথাকে ইয়াক কেনেকুৱা ধৰণৰ তদন্ত নিশ্চয় জানো আৰু কোৱা হৈছে যে এছ আই টি আচলতে সমগ্ৰ যি তদন্ত প্ৰক্ৰিয়াটোক এটা অন্য এটা গতিত নিবলৈ গৈ আছিলে এটা কথা কোৱা হৈছে যে ৰাকেশ পাল সামেদুৰ ৰহমান বসন্ত দলে পুনৰ সোধপোছ কৰিব কিন্তু দেখা পোৱা গৈছে ৰাকেশ পাল বসন্ত দলে সামেদুৰ ৰহমানৰ বিৰুদ্ধে সকলোখিনি অভিযোগৰ যি তথ্য প্ৰমাণ সেই তথ্য প্ৰমাণ ইতিমধ্যে বিশেষ ন্যায়াধীশৰ আদালত আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ত সেই সকলোখিনি চলি আছে দ্বিতীয়তে তেওঁলোকে যিখিনি সেইখিনি সময়ত তেওঁলোকে তাত যেতিয়া অসম লোকসেৱা আয়োগত কাম কৰি আছিল সেইখিনি সময়ত যিখিনি তদন্ত যিখিনি কেলেংকাৰী হৈছিল সেই কেলেংকাৰীৰ কথা ইতিমধ্যে তেখেতসকলে স্বীকাৰোক্তি দিছে সেয়া বিশেষ ন্যায়াধীশৰ আদালত সকলোখিনি কথা লিপিবদ্ধ আছে তাৰ পাছত তেখেতসকলক পুনৰ আকৌ সোধপোছ কৰিব এছ আই টি আচলতে তেখেতসকলক সোধপোছ কৰি কি পৰ্যায়লৈ পুনৰ তদন্তটো লৈ যাব খুজিছে সেয়া এই মুহূৰ্তত আচলতে বুজা নাযায় দেখা পোৱা গৈছে যে ৰাকেশ পালে যিখিনি ষ্টেটমেণ্ট দিব লগা আছিল বিগত পাই তেওঁ পাঁচ বছৰ ছবছৰ ধৰি তেওঁ কাৰাগাৰত আছিল তেওঁ যিখিনি ষ্টেটমেণ্ট সেই সকলোখিনি কথা চলি আছে এনে অৱস্থাত যিসকল প্ৰাৰ্থী এই মুহূৰ্তটো নিলম্বিত নহ'ল যিসকল প্ৰাৰ্থীয়ে 2016 চনৰ পৰা বৰ্তমানলৈকে কৰ্মত নিয়োজিত হৈ থাকিল সেইসকল আচলতে প্ৰাৰ্থীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ পৰিৱৰ্তে একাংশ যি পূৰ্বতে গ্ৰেপ্তাৰ হৈছে বা তেখেতসকলে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত এই মুহূৰ্তলৈকে সহযোগিতা আগবঢ়াইছে সেইসকলক পুনৰ জেৰা কৰি আচলতে কি প্ৰতিপন্ন কৰিব খুজিছে এছআইটিয়ে সেয়া যথেষ্ট ৰহস্যৰ বিষয় গতিকে দেখা পোৱা গৈছে যে নম্বৰ বহাই লোৱাৰ ক্ষেত্ৰত ন্যায়ালয়ে এটা নিয়ম আছে বি কে শৰ্মা প্ৰতিবেদনত সেই কথাত স্পষ্ট আছে যে নম্বৰ বহাই লোৱা বা বহি বিসংগতি কৰা অপৰাধ একেই গতিকে তেওঁলোকৰ বিৰুদ্ধে সমানেই আচলতে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে গতিকে এই সকলোখিনি কথা যে বি কে শৰ্মা আয়োগক আচলতে নৎসাত কৰিবলৈ গৈ এই ধৰণে একাংশ প্ৰাৰ্থীক ধৰিছে একাংশ প্ৰাৰ্থীক সোধপোছ কৰি যাবলৈ দিছে বি কে শৰ্মা আয়োগৰ প্ৰতিবেদনক কেনেদৰে নৎসাত কৰিব পাৰি বা তাৰ পৰা আঁতৰে আঁতৰে থাকিব পাৰি আৰু তাৰ বাবে এনেকুৱা ধৰণৰ এখন নাটক ৰচনা কৰা হৈছে তদন্তৰ নামত আৰু সেই নাটকখনে এতিয়া প্ৰতিফলিত হৈছে এনেদৰে বিৰিঞ্চি এই দুয়োগৰাকীক নিলম্বন কৰা হৈছে নে নাই আজি যি দুগৰাকী উপস্থিত হ'ল জয়ন্ত দলে প্ৰিয়ংকা ডেকা দুয়োগৰাকীক নিলম্বন কৰা হৈছেনে তেওঁলোকৰ আজি বডি লেংগুৱেজ কেনেকুৱা আছিল প্ৰৱেশ কৰাৰ সময়ছোৱাত নিশ্চয় জানো যে তেওঁলোক দুয়োগৰাকীয়ে যেতিয়া চিআইডিৰ কাৰ্যালয়লৈ আহিল তেওঁলোকে উবেৰত আহিছে আচলতে তেওঁলোকেসকলে গমেই পাইছে যে সংবাদ মাধ্যমৰ লোক যিহেতু তাত উপস্থিত থাকিব গতিকে সংবাদ মাধ্যমত তেওঁলোকে লুকাই চুৰি কৰি আচলতে যাব খুজিছে যদিও তেখেতসকল আমাৰ কেমেৰাত বন্দী হৈছে দেখা পোৱা গৈছে তেখেতসকলে আচলতে ভয়ে ভয়ে চিআইডিৰ কাৰ্যালয়ত সোমোৱা আমি পৰিলক্ষিত সেইখিনি হৈছে আৰু দ্বিতীয়তে এই দুগৰাকী বিষয়া কিন্তু আজি পৰ্যন্ত তেওঁলোকক নিলম্বন নকৰিলে 30 নৱেম্বৰত যিহেতু শেহতীয়াকৈ ৰাজ্য চৰকাৰ নিলম্বনৰ এখন তালিকা প্ৰস্তুত হৈছিল সেই তালিকাত কিন্তু এই দুগৰাকী বিষয়াৰ নাম নাই আৰু দেখা পোৱা গৈছে যে সেই তালিকা 21 জনৰ পৰা আজিলৈকে আচলতে সেই তালিকাত আৰু কাৰো নাম সংযোজন নহ'ল দ্বিতীয়তে যি দুগৰাকী হিতেশ মজুমদাৰ আৰু গীতাৰ্থ বৰুৱা 29 নৱেম্বৰত হাজিৰ হ'ব তেখেতসকল কিন্তু নিলম্বিত হৈ আছে কিন্তু এটা কথা দেখা পোৱা গৈছে যে যিকেইগৰাকী বিষয়াৰ বিৰুদ্ধে আচলতে এছ আই টিয়ে অভিযোগ পাইছে সেইকেইগৰাকী বিষয়াক নৱেম্বৰৰ পৰা আচলতে জানুৱাৰীলৈকে তেখেতসকলে দীঘলীয়া তালিকা কৰিছে আচলতে বহু দল সংগঠনে কৈছে এইসকল বিষয় একেদিনাখনে মাতি আনি যিখিনি সুধিব লগা আছে যে তেওঁলোকক সোধপোছ কৰি যিখিনি আদালতৰ যিখিনি কাম কাজ সেইখিনি আচলতে পূৰ্বতে হৈ আছে সেয়া বি কে শৰ্মা আয়োগে হওক বা চৰকাৰৰ যি তদন্ত প্ৰক্ৰিয়া সেই তদানীন্তন যি সুৰজিৎ সিং পান্না ছাৰে যিখিনি তদন্ত কৰিছিল তেওঁলোকৰ বিৰুদ্ধে সেইখিনি আছেই তেখেতসকলক মাতি আনি কেৱল তেওঁলোকৰ বিৰুদ্ধে যি অপৰাধ কৰিছে সেই অপৰাধৰ বিৰুদ্ধে কিছু যাৱতীয় কাম কাজ সেইসকলক গতিকে ইয়াত এজন দুজনকৈ মাতোতে আচলতে সমগ্ৰ প্ৰক্ৰিয়াটোকে দীঘলীয়া কৰি লৈ গৈ আছে যাতে ৰাইজে বা অসমৰ জনতাই যাতে সেই এ পি এছ চি কেলেংকাৰীৰ পৰা যাতে আঁতৰি যায় তেওঁলোকৰ যাতে সেই কথাটো আচলতে পাহৰি যায় গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে দুজন দুজনকৈ যিহেতু মাতা হৈছে শেহতীয়াকৈ প্ৰায় 6-7 জানুৱাৰীলৈকে যিহেতু থাকিব 2 জানুৱাৰীত নন্দিনী কাকতিক মতা হৈছে গতিকে এনেধৰণে আচলতে এছ আই টিয়ে যিধৰণে সেই সমগ্ৰ প্ৰক্ৰিয়াটোক দীঘলীয়া কৰি লৈ গৈ আছে সেইটোতে আচলতে বুজায় যে এ পি এছ চি যি তৃতীয় পৰ্যায়ৰ যি তদন্ত সেই তদন্ত যে কেৱল ভেকু ভাওনাহে হ'বলৈ গৈ আছে নিশ্চয় ধন্যবাদ
বিনিচি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আজিও হেই ভেকু ভাবনা কেনেদৰে আগবঢ়াই নিয়ে এছআইটিয়ে লক্ষণীয় হ'ব ব ঘণ্টাৰ পিছত ঘণ্টা বহাই ৰাখি তেওঁলোকে শাস্তি দিয়াৰ যি নতুন নিয়ম তেওঁলোকে উলিয়াইছে এই নিয়ম অতি হাস্যকৰ যাক এই মুহূৰ্তত সকলোৱে ধিক্কাৰ দিছে গৰিহণা দিছে আৰু আশ্চৰ্যকৰ বিষয় হ'ল যে প্ৰতীক কুমাৰ থুবে যাৰ নেতৃত্বত এছআইটি গঠন কৰা হৈছে প্ৰতীক কুমাৰ থুবে জেৰাকালত উপস্থিত নথকাৰ তথ্যও এই মুহূৰ্তত সন্মুখলৈ আহিছে শীতৰ প্ৰকোপত ব্যাপক ৰাজধানী দিল্লীৰ জনজীৱন ঘন কুঁৱলীয়ে ব্যাহত কৰিছে দিল্লীবাসীৰ দৈনন্দিন জীৱন যাত্ৰা বিগত কেইদিনত যথেষ্ট হ্ৰাস পাইছে দিল্লীৰ তাপমাত্ৰা ঘন কুঁৱলীৰ বাবে ৰেল আৰু বিমান পৰিবহণতো ব্যাঘাত জন্মিছে আজি পুৱা দিল্লীমুখী 20খনৰো অধিক ৰেলৰ সময়সূচী পিছুৱাবলগীয়া হৈছে ধুঁৱলী কুঁৱলী পৰিৱেশৰ বাবে একৰ পৰা ছয় ঘণ্টা পৰ্যন্ত কেইবাখনো ৰেল পলমকৈ চলি আছে ইয়াৰ ভিতৰত ৰাজধানী এক্সপ্ৰেছ আৰু দুৰন্ত ৰেলো আছে একেদৰে বিমান সেৱা ব্যাহত হৈছে ঘন কুঁৱলীৰ বাবে ইন্দিৰা গান্ধী আন্তৰ্জাতিক বিমানবন্দৰত কেইবাখনো বিমানৰ চলাচল বিঘ্নিত হৈছে বিমান অৱতৰণৰ ক্ষেত্ৰত যথেষ্ট আহুকালৰ সৃষ্টি হৈছে যাত্ৰীসকলক সতৰ্ক থাকিবলৈ অনুৰোধ জনাইছে বিমানবন্দৰ কৰ্তৃপক্ষ এয়া দিল্লীৰ হৈছে পৰিস্থিতি দিল্লীৰ পৰিৱেশ ঘন কুঁৱলীৰ আচ্ছাদন ধুঁৱলী কুঁৱলী পৰিৱেশ মণিব নোৱাৰা অৱস্থা বাট পথত যাৰ বাবে যাতায়াত সম্পূৰ্ণৰূপে বিঘ্নিত হৈছে জনজীৱন বিপৰ্যস্ত কৰি তুলিছে প্ৰচণ্ড শীতে ঘন কুঁৱলীয়ে ৰেল যাতায়াত বিমান যাতায়াত সকলোতে বিঘ্নিত হোৱা পৰিলক্ষিত হৈছে বহু ৰেলৰ সময়সূচী সলনি কৰা হৈছে বিমান অৱতৰণৰ ক্ষেত্ৰত বিমান উৰণৰ ক্ষেত্ৰতো যথেষ্ট জটিলতাৰ সন্মুখীন হৈছে এই সময়ছোৱাত দিল্লীত পথ দুৰ্ঘটনাও ব্যাপক হাৰত বৃদ্ধি পায় বিশেষকৈ এক্সপ্ৰেছ হাইৱেত যমুনা এক্সপ্ৰেছ হাইৱেত ব্যাপক পথ দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হয় যান বাহন চলাচলৰ ক্ষেত্ৰত সকলোকে এই মুহূৰ্তত সতৰ্ক হৈ থাকিবলৈ দিল্লী চৰকাৰে আহ্বান জনাইছে গুৱাহাটী মহানগৰীত ড্ৰাগছ জব্দ আই এছ বি টিত খেদি খেদি কৰায়ত্ত চাৰি ড্ৰাগছ পেডলাৰক চাৰি পেডলাৰৰ পৰা জব্দ দুই পেকেট হেৰইন জব্দ কৰা হৈছে এখন বাহন ছটা মোবাইল ফোন আৰু নগদ ধন গ্ৰেপ্তাৰ কৰা হৈছে ৰতন সিং ইণ্টাজ আলী মহিদুল ইছলামক প্ৰদীপ পাল নামৰ আন এজন ড্ৰাগছ ব্যৱসায়ী গ্ৰেপ্তাৰ জব্দ কৰা ড্ৰাগছখিনিৰ মূল্য কেইবা লক্ষাধিক টকা গুৱাহাটীত ড্ৰাগছ বিৰোধী অভিযান চলি আছে এই অভিযানত পুনৰ চাৰি ড্ৰাগছ সৰবৰাহকাৰী জালত পৰিছে এয়া চাৰি ড্ৰাগছ পেডলাৰ চাৰি পেডলাৰৰ পৰা জব্দ হৈছে দুই পেকেট হেৰইন জব্দ কৰা হৈছে এখন বাহন ছটা মোবাইল ফোন আৰু নগদ ধন এই চাৰি ড্ৰাগছ পেডলাৰ হ'ল ৰতন সিং ইণ্টাজ আলী মহিদুল ইছলাম আৰু লগতে প্ৰদীপ পাল নামৰ আন এটা ড্ৰাগছ ব্যৱসায়ীকো গ্ৰেপ্তাৰ কৰা হৈছে জব্দ কৰা ড্ৰাগছখিনিৰ মূল্য কেইবা লক্ষাধিক টকা হ'ব বুলিও আৰক্ষীয়ে প্ৰকাশ কৰিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল গ্ৰেপ্তাৰ কেতিয়া কৰাব এইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কেতিয়া গ্ৰহণ কৰা হ'ব সেই লৈ প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে আৰু সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰত দৃষ্টি ৰাখিছে অসমৰ জনতা হঠাৎ ভাৰতলৈ দৰদ জাগিছে পাকিস্তান মুছলিম লীগৰ নেতা তথা পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ ভাৰতৰ প্ৰশংসাত পঞ্চমুখ নৱাজ শ্বৰীফ হয় পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফ যি নৱাজ শ্বৰীফক 2018 চনত পাকিস্তানৰ আদালতে পানামা পেপাৰ্ছ কেলেংকাৰীৰ বাবে 10 বছৰৰ কাৰাদণ্ডৰ ৰায়েৰে দণ্ডিত কৰিছে প্ৰধানমন্ত্ৰীৰ পদৰ বাবে অযোগ্য ঘোষণা কৰি তেওঁক 10 বছৰৰ কাৰাদণ্ডৰ ৰায়েৰে দণ্ডিত কৰিছিল আৰু তাৰ পিছতে স্বনিৰ্বাসন খাটিবলগীয়া হৈছিল নৱাজ শ্বৰীফে প্ৰধানমন্ত্ৰীৰ গাদী হেৰুৱাই লণ্ডনত স্বনিৰ্বাসন খাটিলে নৱাজ শ্বৰীফে আৰু দীৰ্ঘদিনীয়া স্বনিৰ্বাসিত জীৱন এৰি লণ্ডনৰ পৰা পুনৰ পাকিস্তানলৈ আহিছে নৱাজ শ্বৰীফ সন্মুখত পাকিস্তানৰ সাধাৰণ নিৰ্বাচন আৰু এই সাধাৰণ নিৰ্বাচনৰ আগে আগে লণ্ডনৰ স্বনিৰ্বাসিত জীৱন এৰি পাকিস্তানলৈ অহা নৱাজ শ্বৰীফ হঠাৎ ভাৰতৰ প্ৰশংসাত পঞ্চমুখ হৈছে
আৰু তাৰ লগে লগে দলৰ দায়িত্ব ইতিমধ্যে সম্ভালি লৈছে নাৱাজ শ্বৰীফে। পাকিস্তান মুছলিম লীগ তেওঁৰ দলটোৰ মুৰব্বীৰ দায়িত্ব ইতিমধ্যে সম্ভালি লৈ আগন্তুক নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযানতো নামিছে নাৱাজ শ্বৰীফ। স্বদেশলৈ ঘূৰি অহাৰ পিছৰে পৰা দলৰ হৈ বহু নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি এখনৰ পিছত আনখন সভা সম্বোধন কৰি জনতাক উদ্দেশ্যি ভাষণ প্ৰদান কৰিছে নাৱাজ শ্বৰীফে। আৰু যি প্ৰচাৰৰ মাজতে তেওঁ বাৰে বাৰে প্ৰশংসা কৰি গৈছে ভাৰতক। আৰু শেহতীয়াকৈ এনে এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি ভাৰতৰ কথা, ভাৰতৰ উদাহৰণ দাঙি ধৰিলে নাৱাজ শ্বৰীফে। নাৱাজ শ্বৰীফে কলে যে ভাৰতে আজি চন্দ্ৰযান তিনিৰ দৰে সফল অভিযান কৰিলে, চন্দ্ৰপৃষ্ঠত আজি ভাৰতে সফল অৱতৰণ কৰিলে, কিন্তু পাকিস্তান আজি ক'ত আছে? পাকিস্তানে আজি মাটিৰ পৰাই উঠিব পৰা নাই। বুধবাৰে খাইবাৰ পাখতুনখাৱাত তেওঁ দলৰ কৰ্মকৰ্তাৰ সৈতে এখন বৈঠকত ভাষণ দি এনেদৰে ভাৰতক ভূয়সী প্ৰশংসা কৰিলে। এইবাৰৰ সাধাৰণ নিৰ্বাচনত ভাগ লৈ পুনৰ দেশখনৰ প্ৰধানমন্ত্ৰী হ'বলৈ সপোন দেখিছে নাৱাজ শ্বৰীফে। তেওঁ খাইবাৰ পাখতুনখাৱাৰ মানচেহৰাৰ এখন সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও জানিব পৰা হৈছে। আৰু সেয়েহে খাইবাৰ পাখতুনখাৱাৰ এই মানচেহৰাৰ বিভিন্ন স্থানত নিৰ্বাচনী প্ৰচাৰ অভিযানত তুংগত তুলিছে নাৱাজ শ্বৰীফে। কিন্তু তেওঁ স্বদেশলৈ উভতি অহাৰ পাছতে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি বাৰে বাৰে ভাৰতক প্ৰশংসা কৰা বিষয়টোৱে সকলোকে আচৰিত কৰি তুলিছে, সকলোকে হতবাক কৰি তুলিছে। যি পাকিস্তানে ভাৰতৰ নামেই শুনিব নিবিচাৰে, আৰু সেই পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে ভাৰতক প্ৰশংসা কৰা বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে, কেইবাটাও দিশৰ পৰা তাৎপৰ্য বহন কৰিছে এই বিষয়টোক লৈ। আৰু শেহতীয়াকৈ পাকিস্তানৰ যি আৰ্থিক সংকটে জুৰুলা কৰিছে পাকিস্তানত, তছনছ হৈ পৰিছে পাকিস্তানৰ অৰ্থনীতি। আৰু এই পাকিস্তানৰ অৰ্থনীতিৰ বাবে চৰকাৰখনে ভাৰত আৰু আমেৰিকাক জগৰীয়া কৰি আহিছিল, দোষাৰোপ কৰি আহিছিল। কিন্তু এই নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি, নিৰ্বাচনী প্ৰচাৰ চলাই ভাৰতক প্ৰশংসা কৰাৰ লগতে যি অভিযোগ আমেৰিকা আৰু ভাৰতৰ বিৰুদ্ধে আছিল চৰকাৰখনৰ, সেই অভিযোগো খণ্ডন কৰিছে। তেওঁ কৈছে যে পাকিস্তানৰ অৰ্থনৈতিক সংকটৰ বাবে কলিয়াবৰৰ নলতলীত সন্দেহযুক্ত হেৰইন জব্দ। অৰুণাচলৰ পাছিঘাট অভিমুখী নৈশ বাছৰ পৰা জব্দ হেৰইন। ফয়জুল ৰহমান নামৰ যাত্ৰীৰ পৰা জব্দ কৰা হৈছে 2.9 গ্ৰাম হেৰইন। জব্দ হোৱা হেৰইনখিনি 22টাকৈ কণ্টেইনাৰত ভৰ্তি কৰি লৈ গৈছিল, সৰবৰাহ কৰিছিল লখিমপুৰৰ লালুকত ঘৰ ধৃত ফয়জুল ৰহমানৰ AR173199 নম্বৰৰ নৈশ বাছত যাত্ৰা কৰিছিল ফয়জুলে। কলিয়াবৰৰ নলতলীত সন্দেহযুক্ত হেৰইন জব্দ কৰা হৈছে। অৰুণাচলৰ পাছিঘাট অভিমুখী নৈশ বাছৰ পৰা জব্দ হেৰইনখিনি ফয়জুল ৰহমান নামৰ যাত্ৰীৰ পৰা জব্দ কৰা হয় 2.9 গ্ৰাম হেৰইন। 22টাকৈ কণ্টেইনাৰত এই হেৰইনখিনি সৰবৰাহ কৰিছে লখিমপুৰৰ লালুকত ঘৰ ধৃত ফয়জুল ৰহমানৰ AR173199 নম্বৰৰ নৈশ বাছত যাত্ৰা কৰিছিল ফয়জুলে। ফ্ৰান্সত 4 দিনে আবদ্ধ হৈ থকা 303 গৰাকী ভাৰতীয় যাত্ৰী অৱশেষত মুম্বাইত উপস্থিত হয়। পুৱতি নিশা 300 যাত্ৰী কঢ়িয়াই অনা ৰোমানিয়াছ লিজেণ্ড এয়াৰলাইনছৰ বিশেষ বিমানখন মুম্বাই বিমানবন্দৰত অৱতৰণ কৰে। মানৱ সৰবৰাহকাৰী থকাৰ সন্দেহত পেৰিছৰ এটা বিমানবন্দৰত ভাৰতৰ যাত্ৰীসকলক আবদ্ধ কৰি ৰখা হৈছে। সকলো আইনী প্ৰক্ৰিয়া সম্পন্ন কৰাৰ পিছত যাত্ৰীসকলক মুকলি কৰি দিয়া হয়। বৃহস্পতিবাৰে নিকাৰাগুৱা অভিমুখী A340 এয়াৰবাছখন পেৰিছৰ পূবৰ ভাতৃ বিমানবন্দৰত আবদ্ধ কৰি ৰখা হৈছে। বিমানখনে ইন্ধন ভৰাবলৈ বিমানবন্দৰটোত ৰৈছিল। ডুবাইৰ পৰা গৈ থকা বিমানখনত মানৱ সৰবৰাহকাৰী আছে বুলি ফ্ৰান্সৰ চোৰাংচোৱাই এক গোপন খবৰ লাভ কৰাৰ পিছতে বিমানখন আবদ্ধ কৰা হৈছিল। অৱশ্যে সন্দেহজনক মানৱ সৰবৰাহকাৰী ধৰা নপৰিল বিমানখনত। ইয়াৰ পিছতে ফৰাচী কৰ্তৃপক্ষই যাত্ৰীসকলৰ ইমিগ্ৰেশ্যনৰ নথি পত্ৰ তন্ন তন্নকৈ পৰীক্ষা কৰে। ঘটনাৰ লগে লগে ভাৰত চৰকাৰ আৰু ভাৰতৰ দূতাবাসেও সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়ায় যাত্ৰীসকলক। ফৰাচী চৰকাৰৰ সৈতে বিষয়টো সৌহাৰ্দ্যপূৰ্ণভাৱে মীমাংসা কৰা হয়। অৱশেষত 4 দিন পিছত পুৱতি নিশা 4 বজাত মুম্বাইত উপস্থিত হ'ল ভুক্তভোগী যাত্ৰীসকল। যাত্ৰীসকলৰ অধিকাংশই পঞ্জাৱ আৰু গুজৰাটৰ। আমি পোনপটীয়াকৈ দৃশ্য দেখুৱাইছো বিমানবন্দৰৰ পৰা। যাত্ৰীসকল আহি উপস্থিত হোৱাৰ পাছতে তেওঁলোকে কিছু যাত্ৰীয়ে মন্তব্য কৰা পৰিলক্ষিত হৈছে।
দীর্ঘদিনীয়া অপেক্ষার অন্তত মুম্বাইত উপস্থিত হল ফ্রান্সত আবদ্ধ 303 যাত্রী। পুয়তি নিশা বিশেষ বিমানযোগে এই যাত্রীসকল উপস্থিত হল। ইয়াৰে অধিকাংশই পাঞ্জাব আর গুজরাটের বলে জানিব পৰা হৈছে। সন্দেহজনক মানব সরবরাহকারী থাকার তথ্য লাভ করেছিল আর সেই মর্মে বিমানখন আবদ্ধ করে রখা হয়েছিল। সেই মর্মে 303 যাত্রী আবদ্ধ হয়ে আছে। সকল আইনি পরীক্ষা নিরীক্ষা সম্পন্ন হওয়ার পিছত অবশেষ মুক্তি করে দিয়া হয় বিমানখন। বিদ্যুতের বিল বড়াটা ডাঙর কথা নহয়, বিদ্যুৎ যে পাই আছে সেয়াহে ডাঙর কথা। কংগ্রেসের কার্যকালত সঠিকভাবে বিদ্যুৎ পোৱা নাছিল রাইজে। প্রতি ইউনিটত 1.29 টকা বৃদ্ধির প্রস্তাবক লৈ এই মন্তব্য রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার। ভবেশ কলিতার এই মন্তব্য তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। বিদ্যুতের মাচুল বৃদ্ধি করা কোনো ডাঙর কথা নহয়, বিদ্যুতের বিল বড়াটা কোনো ডাঙর কথা নহয়, ডাঙর কথা হল যে রাইজে যে বিদ্যুৎ পাই আছে সেয়াহে ডাঙর কথা। কংগ্রেসের কার্যকালত সঠিকভাবে বিদ্যুৎ পোৱা নাছিল রাইজে। শেহতীয়াকৈ প্রতি ইউনিটত 1.29 টকা বৃদ্ধির প্রস্তাবক লৈ রাজ্যজুড়ে প্রতিক্রিয়া অব্যাহত থাকার সময়তে এইবার এগারী জনপ্রতিনিধির এই মন্তব্যক লৈ সৃষ্টি হয়েছে প্রতিক্রিয়া। নাম সংনিষ্ট করব পার নতুন করে দিছে। মানে যুব প্রজন্মক আহ্বান জানাম, যখন 18 বছর মানে হয়ে গেল যেন এই নব ভারতের নব ভোটার লিস্ট সংযোগ হয়। আর এজ লিমিটেশন কি আছে আই ডোন্ট নো, মানে কি বছর ইলেকশন খেলব লাগে মো কোথাও দেখাও না পড়াও না শুনাও না। কিন্তু অগপর জ্যেষ্ঠ নেতা রবীন্দ্রনারায়ণ কলিতাই কৈছে যে এখন এখন দিলে কোনোদিনে চাও ভাই, আজি এলায়েন্সের কথাই হয় না, সিট শেয়ারিং কথা আছে। আজি এমন মহান মনীষীজন অটলজি আর রমেন কলিতা ডাঙরিয়া কোকসব বিদ্যুৎ যে পৌঁছি যায় গে বিজেপি নেতৃত্ব সেই ডর কথা। কিন্তু বিদ্যুৎ যে গে পাইছে কংগ্রেসের দিন বিদ্যুৎ নাছিল তাত। ইয়া ভবেশ কলিতার মন্তব্য। এনেদরে মূল্যবৃদ্ধির প্রসঙ্গত ইয়ার পূর্বেও এনে কিছু মন্তব্য করেছিল ভবেশ কলিতায়। পেট্রোল ডিজেলের মূল্য বৃদ্ধি হলে সাইকেল চলাবলৈ পরামর্শ দিয়ে, এখন বাইকত তিনিজনক উঠিবলৈ পরামর্শ দিয়ে। শাক পাচলির মূল্য বৃদ্ধি হলে ঘরের ছাদত শাক পাচলি খেতি করার পরামর্শ আগবায় মহানগরবাসীক। আর এইবার বিদ্যুতের মাচুল বৃদ্ধিক লৈ এই প্রতিক্রিয়া প্রকাশ করে কলে যে কংগ্রেসের দিনত বিদ্যুতেই নাছিল, এটা বিজেপির নেতৃত্বত গাঁয়ে গাঁয়ে বিদ্যুৎ লাভ করেছে, সেয়াহে ডাঙর কথা। বিদ্যুতের বিল বড়াটা ডাঙর কথা নহয়। উল্লেখযোগ্য যে জনতাক মাধমার সোধাই পুনের বিদ্যুতের মাচুল বৃদ্ধি করবলে সাজু হয়েছে রাজ্য সরকার। প্রতি ইউনিটত 1.29 টকা বৃদ্ধির প্রস্তাব লৈছে। ইতিমধ্যেই বিদ্যুৎ নিয়ামক আয়োগলৈ এই প্রস্তাব দিছে রাজ্য সরকারে।